নমস্কাৰ সকলোকে চোভা অনুপ ব্লগছৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি এটি নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ আপোনালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ সকলোৱে শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ হেয়াৰ কেয়াৰ ওপৰত আৰু এই মই হেয়াৰ কেয়াৰ ওপৰত ভিডিঅ' এটা বনাইছোঁ ধুনীয়াকৈ আৰু আপোনালোকে সকলোৱে চাব আৰু চাই পিনি আপোনালোকে কৰি চাব নিশ্চয় উপকৃত হ'ব বুলি মই ভাবিছোঁ আপোনালোকলৈ আজি আকৌ লৈ আহিছোঁ আপোনালোকে সহায় কৰিব ছাপৰ্ট কৰিব মোৰ ভিডিঅ' চাই থাকিব আৰু সকলোৱে নিজৰ ফ্ৰেণ্ডৰ লগত বন্ধু বান্ধৱী আৰু পৰিয়ালৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ আৰু আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টি শেষলৈকে চাব আৰু তাৰ কাৰণে আজি কি কি লাগিব সেইখিনি চাওঁ বোলো আৰু তাৰ কাৰণে লাগিব এল'ভেৰা এল'ভেৰা চুলিৰ কাৰণে কিমান যে ভাল সেইটো সকলোৱে গম পায় আৰু তাৰ কাৰণে মই বিশেষকৈ এক্সট্ৰাকৈ ক'ব লাগিব বুলি মই নাভাবোঁ আৰু মই এই টাবতে লগাই থৈছোঁ এল'ভেৰা আৰু এল'ভেৰাটো মই ধুনীয়াকৈ কাটি লৈছোঁ যিহেতু এনে এনেধৰণে কাটিলে এল'ভেৰাটো খুব ভাল হয় তাৰ কাৰণে মই কেঁচি সহায়ত কাটি লওঁ আৰু এইফালে লৈছোঁ পিঁয়াজ আৰু পিঁয়াজো যে চুলিৰ কাৰণে কিমান উপকৃত চুলিৰ কাৰণে পিঁয়াজ কিমান ভাল সেইখিনিও সকলোৱে গম পায় আৰু এইখিনি মই পিঁয়াজ লৈছোঁ আৰু পিঁয়াজ খিনি মই ভালদৰে চাফা কৰি লৈ ধুই লৈছোঁ আৰু মই যিহেতু মই পিঁয়াজ পাঁচটা লৈছোঁ আৰু মোৰ এইখিনি মিডিয়াম চাইজ হয় মিডিয়ামো নহয় সৰু মিডিয়াম তেনেকুৱা টাইপতে পৰিব সেইকাৰণে মই পাঁচটা লৈছোঁ আপোনালোকে যদি ডাঙৰ হয় তিনিটা ল'লেই হ'ব আৰু চুলিখিনি আপোনালোকৰ মেজাৰমেণ্টটো চাই পিনি ল'ব কাৰণ মোৰ চুলি খুব বেছি দীঘল নহয় তাৰ কাৰণে আৰু মই মিহি মিহিকেছোঁ যিহেতু মই মিক্সাৰত দিম তাৰ কাৰণে পিঁয়াজখিনি মিহিকৈ কাটি লৈছোঁ যিহেতু ডাঙৰকৈ যদি লওঁ নহয় তেতিয়াহ'লে মিক্সাৰত দিওঁতে অলপ অসুবিধা হ'ব পাৰে গুড়া নহ'ব পাৰে তাৰ কাৰণে মিহি কৰি লৈছোঁ আৰু এই আনফালেদি মই লৈছোঁ এল'ভেৰা এল'ভেৰাটো কেনেধৰণে কাটিব লাগে মই আপোনালোকক মোৰ আগৰ এটা হেয়াৰ হেয়াৰ কেয়াৰ ওপৰত মই এটা ভিডিঅ' দিছিলোঁ তাতো মই দেখাইছিলোঁ আৰু যিসকলে সেই ভিডিঅ'টো চোৱা নাই চাবগৈ আৰু মই ইয়াতো দেখাইছোঁ এইখিনি কটাখিনি কটাৰ পিছত যে এল'ভেৰাটো কাটাৰ পিছত সদায় এনেকৈ ৰাখি দিব লাগে গুড়িৰ ছাইডেদি ৰাখি দিব লাগে আৰু তাৰ পিছত এল'ভেৰা খিনি সেই চাইডটো কাটি পিনি ধুনীয়াকে কৰিব লাগে আৰু দুইটা চাইডে মই এল'ভেৰাটো কাটি লৈছো আৰু এইটো পাতলকে লেয়াৰটো এৰাই দিলে ধুনীয়াকে এল'ভেৰাটো ওলাইছে এবাৰতে কৰিব পৰা যায় যিহেতু মোৰ নাইফখন অকণমান ভাল নহয় তাৰ কাৰণে এনে ধৰণে হৈছে আৰু ইয়াৰ পিছত গোটেইখিনি এৰাই লোৱাৰ পিছত এখন চামুচ ল'ব আৰু আপুনি কাটা চামুচো ল'ব পাৰে বা নৰ্মেল এনেকা ধৰণৰ চামুচো ল'ব পাৰে চাওকচোন এবাৰতে কি ধুনীয়াকে এল'ভেৰাটো ওলাই আহিছে খুব ধুনীয়াকে ওলাই আহে একেবাৰে সহজ এল'ভেৰা জেল উলিয়াবলৈ আপোনালোকে যদি এই পদ্ধতিটো কৰা নাই নিশ্চয় এতিয়াৰ পৰা কৰিব বুলি আশা কৰিছোঁ আৰু এইখিনি চাওকচোন ইমান ধুনীয়াকৈ এল'ভেৰাটো ওলাই আহিছে মানে কোনো ধৰণৰ ইয়াত থাকিও নাহে এই গোটেই চামুচখনে কৰি দিয়াৰ পিছত যে তাৰ বাকলিটোত মানে এল'ভেৰা লাগিও নাথাকে আৰু চাওকচোন ইমান ধুনীয়াকৈ এল'ভেৰাখিনি লাগি গৈছে আৰু এই এল'ভেৰাখিনিকে মই এতিয়া মিক্সাৰ জাৰটো দি দিম আৰু এইখিনি দিয়ে মই এতিয়া মিক্সাৰত গ্ৰেইন কৰি ল'ম আৰু মিক্সাৰত গ্ৰেইন কৰি লোৱাৰ পিছত চাওকচোন এইটো পিঁয়াজ আৰু এল'ভেৰা এই পিঁয়াজ দিওঁতে বা মই এই পেষ্টটোত যে পানী অকণো ব্যৱহাৰ কৰা নাই আপোনালোকে পানী ব্যৱহাৰ নকৰিব যিহেতু এল'ভেৰাখিনি দিয়া হয় তাৰ পৰাই ধুনীয়াকৈ এই পেষ্টটো ওলায় আৰু পিঁয়াজৰ মানে ৰসটো আপুনি এই ৰসটো এতিয়া চেকি ল'বও পাৰে কিন্তু মই চেকি লোৱা নাই মই এনেধৰণেই লওঁ এই পেষ্টটোৰ লগতে মই কক'নাট অইলো দিম যিহেতু চুলিখিনি পেষ্টটো লগালে চুলিখিনি যাতে ড্ৰাই নহ'বৰ কাৰণে তেলখিনি দিয়া হয় ব্যৱহাৰ কৰা হয় আৰু নাৰিকল তেল এনেও মানে চুলিৰ কাৰণে বহুত উপকৃত হয় যিহেতু তাৰে তাৰ কাৰণে মই নাৰিকল তেল দিছো আপোনালোকে যি তেল ব্যৱহাৰ কৰে সেইটোৱে ইয়াত এড কৰিব পাৰে মই তিনি চামুচ দিছো আপোনাৰ সেই চুলি মেজাৰমেণ্টৰ অনুযায়ী ল'ব আৰু মোৰ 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 চুলিখিনি হিচাপত মই এইখিনি লৈছোঁ যিহে আৰু মই এইখিনি এতিয়া মিক্স হ'বৰ কাৰণে ধুনীয়াকৈ আৰু নাৰিকল তেলখিনি ভালদৰে মিক্স হ'বৰ কাৰণে মই আকৌ মিক্সাৰত দি দিম আৰু যিহেতু আৰু এতিয়া মই মিক্সাৰত দি দিলোঁ চাওকচোন পেষ্টটো কিমান ধুনীয়া হৈ গৈছে এতিয়া আৰু ফাইন পেষ্ট হৈ গ'ল খুব মিহি হৈ গৈছে পেষ্টটো যাতে ইয়াৰ ৰসটো নোলিয়াই এনেধৰণে লগাব পাৰে আৰু মই এনেধৰণেই লগাম যিহেতু আৰু এইখিনি মই পেষ্টখিনি ভালকৈ উলিয়াই দিছোঁ এটা পাত্ৰত মই কৰা ধৰণে আপোনালোকে কৰিব পাৰে বা চেকি পিনি আপোনালোকে ইয়াৰ ৰসটো লগাব পাৰে কপাহ কপাহ দি পিনি তাৰ লগত কিন্তু মই এনেধৰণে লগাম আৰু এতিয়া মই গোটেই প্ৰচেছটো আপোনালোকক দেখাই যাম আৰু এতিয়া মই চুলিখিনি যিহেতু মই আগদিনা ধুই থৈছোঁ চুলিখিনি চুলিখিনি যদি ধুই থোৱা থাকে নহয় চাফা থাকিলে তেতিয়া মানে এনেকুৱা এনেধৰণৰ পেষ্টবিলাক ইউজ কৰিলে খুব ভাল হয় আৰু মই যিহেতু সপ্তাহত দুদিনকৈ কৰোঁ আপোনালোকে সপ্তাহত দুদিনকৈ কৰিব এইখিনি পেষ্টখিনি আৰু মই এতিয়া এই পেষ্টখিনি লৈ পিনি আহ চুলিত ধুনীয়াকে এটা সেউতা ফালি লৈছো যিহেতু আৰু এই সেউতাটোতে মই ধুনীয়াকে এনেধৰণে মালিচ কৰিম যেনেধৰণে দেখাই গৈছো আপোনালোকে এনেধৰণে কৰি ভাল হয় আৰু এনেকে এতিয়া মই এই পেষ্টটো দিয়াৰ পিছত ইয়াত খুব মালিচ কৰিম ভালকে যাতে চুলিৰ গুৰিখিনিত পেষ্টটো ভালদৰে মিক্স হৈ পিনি যাতে লাগে তাৰ কাৰণে আৰু আপোনালোকে এই পেষ্টটো ইউজ কৰোঁতে মন কৰিব যাতে কোনো চকুত যাতে নপৰে কাৰণ যিহেতু পিঁয়াজ হয় ন পিঁয়াজৰ পৰা মানে ৰস পৰি আহিব পাৰে তাৰ কাৰণে ভালকৈ ইউজ কৰিব আৰু আৰু মই চুলিখিনি আকৌ এটা সৰুকৈ সেউতা ফালি লৈছোঁ এনেধৰণে সৰু সৰুকৈ চুলিখিনি এনেকৈ পাতল পাতল টাইপত কৰি পিনি ভালদৰে যাতে গুড়িটো লাগে তেনেধৰণে মানে লগাব আৰু তাৰপিছত খুব ধুনীয়াকৈ আঙুলিকেইটা দি পিনি মালিচ কৰিব মই দেখুওৱা ধৰণে আপোনালোকে কৰিব আৰু মোৰ চকুত কিন্তু জ্বলিছে অলপ অলপ মানে হেৰি এটা আহিছে ন পিঁয়াজৰ যিসকলে পিঁয়াজৰ গোন্ধ ভাল নাপায় তেখেতলোকে এইখিনি চেকি চেকি ল'ব চেকি লৈ অকল ৰসটো লগাব তেতিয়া ইমান চেণ্টো নাহে ইয়াত গোটেই পেষ্টো আছে যে তাৰ কাৰণে অকণমান ৰসটো বেছিকৈ আহে আৰু মই ধুনীয়াকৈ আগফালে পিছফালে খুব ধুনীয়াকৈ লগাই ল'ম আৰু মই এতিয়া বেক চাইডেদি লগাম যিহেতু ফ্ৰণ্ট চাইডে লগাবলৈ খুব সহজ হয় বেক চাইডে লগাবলৈ অকণমান প্ৰব্লেম হয় মই এনেধৰণে দেখাইছোঁ যে আপোনালোকে এনেকৈ লগাবচোন তেতিয়া খুব সহজ হয় আৰু মোৰ চুলিখিনি চুটিৰ কাৰণে লগাবলৈ খুব ভাল হয় বাৰু আপোনালোকৰ যদি লাম্বাৰ হয় তেতিয়াহ'লে বেলেগ মানুহৰ সহায়তো লগাই ল'ব পাৰে আৰু এইখিনি এনেধৰণে ধুনীয়াকৈ মাছা মাছাজ দিব চুলিখিনি যাতে দোষ চুলিখিনি দুখ নোপোৱাকৈ ধুনীয়াকৈ মাছাজ দিব আৰু মাছাজ দিয়াৰ পিছত পাঁচ মিনিটমান মাছ দি দিব তাৰপিছত ধুনীয়াকৈ এনেকৈ বান্ধি পিনি ৰাখি দিব আৰু ধুনীয়াকৈ এইখিনি মই আধা ঘণ্টা চল্লিছ মিনিটমানৰ কাৰণে এনেধৰণে বান্ধি পিনি ৰাখি দিম আৰু এইখিনি মই ধুনীয়াকৈ এতিয়া লগাই পিনি ৰাখি দিছোঁ পিছপিনে অলপ পানী পৰা যেন অনুভৱ হৈ যায় কিন্তু ইমান বেছিও নপৰে অকণমান মানে ভিজাই ভিজাই নিচিনা হৈ থাকে তাৰ কাৰণে মই ওপৰত বান্ধি দিম চুলিখিনি ওপৰত বান্ধিলে তেতিয়া হেৰি হৈ যাব আৰু এইখিনি অকণমান শুকোৱা শুকোৱা সময় তেতিয়া আপুনি ধুই দিব চেম্পু নিদিয়াকৈ এনেকৈ খালিকৈ ধুব যদি পিঁয়াজৰ ৰসটো বেছি গোন্ধটো পায় তেতিয়াহ'লে আপোনালোকে খুব কম পৰিমাণে চেম্পু দি পিনি ধুই দিব আৰু যাতে অকল গোন্ধটো হেৰিৰ কাৰণে আৰু শুকাই গ'লে সেই গোন্ধটো নাথাকে আৰু আৰু তাৰপিছত এদিনৰ পিছত আপুনি চেম্পু দি পিনি ধুব পাৰে সেইদিনা এনেকৈ ধুই পিনি আৰু নেক্সট দিনা চেম্পু দি পিনি ধুই দিব তেতিয়া খুব চুলিখিনি কোমল হব তাৰ লগত আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছো আৰু ইয়াৰ পিছৰ খিনি ভিডিঅ' নবনালো আৰু ফাইনেল ৰিজাল্টটো মই আপোনালোকক দেখাইছো এইখিনি